এই ভিডিওটোত মই ত্ৰিভুজৰ বিষয়ে ক'ম। ট্ৰায়াংগল ত্ৰিভুজৰ বিষয়ে আমি জানিবলৈ হ'লে প্ৰথমতে এটা কথা জানিব লাগিব যে এটা ত্ৰিভুজৰ তিনিটা কোণৰ যোগফল 180 ডিগ্ৰী। এটা ত্ৰিভুজৰ তিনিটা কোণৰ যোগফল 180 ডিগ্ৰী। এতিয়া ত্ৰিভুজৰ আমি ত্ৰিভুজৰ ভাগৰ বিষয়ে আলোচনা কৰিম। ত্ৰিভুজক বাহু আৰু কোণৰ ওপৰত ভিত্তি কৰি দুটা ভাগত ভাগ কৰা হয়। বাহু ছাইড কোণ এংগেল ত্ৰিভুজক বাহু আৰু কোণৰ ওপৰত ভিত্তি কৰি দুটা ভাগত ভাগ কৰা হয়। এতিয়া মই প্ৰথমে কোণৰ বিষয়ে আলোচনা কৰোঁ। কোণ 1 নম্বৰত প্ৰথমতে আমি সূক্ষ্মকোণী ত্ৰিভুজৰ বিষয়ে আলোচনা কৰিম। সূক্ষ্মকোণী ত্ৰিভুজ একিউট এংগেল ট্ৰায়াংগল সূক্ষ্মকোণী ত্ৰিভুজ কাক বোলে হয়তো কিছুমানে জানে। সূক্ষ্মকোণী ত্ৰিভুজৰ সংজ্ঞাটো এনেকুৱা, যিবোৰ ত্ৰিভুজৰ প্ৰতিটো কোণৰ মান 90 ডিগ্ৰীতকৈ সৰু তাকে সূক্ষ্মকোণী ত্ৰিভুজ বোলে। প্ৰতিটো কোণ, এইটো ত্ৰিভুজ ধৰা হ'ল, ইয়াৰ প্ৰতিটো কোণ লেছ দেন ইকুৱেল 90 ডিগ্ৰী হ'ব লাগিব। প্ৰতিটো কোণৰ যিবোৰ ত্ৰিভুজৰ প্ৰতিটো কোণৰ মান 90 ডিগ্ৰীতকৈ সৰু তাকে সূক্ষ্মকোণী ত্ৰিভুজ বোলে। এতিয়া নেক্সট আৰম্ভ কৰোঁ সমকোণী ত্ৰিভুজ। সমকোণী ত্ৰিভুজৰ বিষয়ে আমি বহুতেই হয়তো জানোৱেই। সমকোণী ত্ৰিভুজ ৰাইট এংগেল ট্ৰায়াংগেল সমকোণী ত্ৰিভুজ, যিবোৰ ত্ৰিভুজৰ এটা কোণৰ মান 90 ডিগ্ৰী তাকে সমকোণী ত্ৰিভুজ বোলে। 90 ডিগ্ৰী ইকুৱেল টু 90 ডিগ্ৰী। আপোনালোকে আৰু এটা কথা মনত ৰাখিব, এটা ত্ৰিভুজত দুটা 90 ডিগ্ৰী থাকিব নোৱাৰে। দুটা 90 ডিগ্ৰী থাকিলে এনেকুৱা হৈ যাব, এইটো ত্ৰিভুজ নহ'ব, এইটো মনত ৰাখিব। এতিয়া আমি আৰম্ভ কৰোঁ নেক্সট স্থূলকোণী ত্ৰিভুজ। স্থূলকোণী ত্ৰিভুজ অবটিউজ অবটিউজ এংগেল ট্ৰায়াংগেল, যিবোৰ ত্ৰিভুজৰ এটা কোণৰ মান 90 ডিগ্ৰীতকৈ ডাঙৰ তাকে স্থূলকোণী ত্ৰিভুজ বোলে। কিন্তু কোণটো লেছ দেন 90 ডিগ্ৰী বাট গ্ৰেটাৰ দেন 180 ডিগ্ৰী হ'ব লাগিব। 90 ডিগ্ৰীতকৈ ডাঙৰ কোণটো কিন্তু 180 ডিগ্ৰীতকৈ সৰু হ'ব লাগিব, স্থূলকোণ হ'ব লাগিলে। এতিয়া আমাৰ সাধাৰণতে কোণৰ ফালৰ পৰা এই তিনিটা ভাগত ভাগ কৰা হয়। এই তিনিটা ভাগ হ'ল। এতিয়া আমি আৰম্ভ কৰোঁ বাহুৰ ফালৰ পৰা, বাহুৰ ফালৰ পৰা ত্ৰিভুজক তিনিটা ভাগত ভাগ কৰা হয় জেনেৰেলি। প্ৰথমতে আমি আলোচনা কৰিম সমবাহু ত্ৰিভুজ। সমবাহু ত্ৰিভুজ ইকুইলেটাৰেল ট্ৰায়াংগেল সমবাহু ত্ৰিভুজ নামটোৰ পৰা আমি অলপ বুজি পাইছোঁ হয়তো, যিবোৰ ত্ৰিভুজৰ তিনিডাল বাহু সমান তাকে সমবাহু ত্ৰিভুজ বোলে। আপোনালোকে আৰু এটা কথা মনত ৰাখিব যে সমবাহু ত্ৰিভুজৰ তিনিটা কোণো সমান, অল আৰ 60 ডিগ্ৰী। তিনিডাল বাহু সমান আৰু কোণ তিনিটাও সমান, এটা কোণত 60 ডিগ্ৰীতকৈ আছে। এতিয়া নেক্সট আৰম্ভ কৰোঁ সমদ্বিবাহু ত্ৰিভুজ। সমদ্বিবাহু ত্ৰিভুজ ট্ৰায়াংগেল
সমদ্বিবাহু ত্ৰিভুজ, সমদ্বিবাহু ত্ৰিভুজৰ বিষয়ে সংজ্ঞাটো এনেকুৱা, যিবোৰ ত্ৰিভুজৰ দুডাল বাহু সমান তাকে সমদ্বিবাহু ত্ৰিভুজ বোলে। আকৌ যিবোৰ যি দুডাল বাহু সমান তাৰ বিপৰীত কোণ দুটাও সমান, এই দুটা কোণ সমান হয় ইকুৱেল সমদ্বিবাহু ত্ৰিভুজৰ বুজি পালে হয়তো আপোনালোকে। এতিয়া আমি নেক্সট আৰম্ভ কৰোঁ বিষমবাহু ত্ৰিভুজ। বিষমবাহু ত্ৰিভুজ গেল যিবোৰ ত্ৰিভুজত তিনিডাল বাহু সমান নহয় অসমান তাকে বিষমবাহু ত্ৰিভুজ বোলে। এইটো মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ, এইটো ইয়াত তিনিডাল বাহু সমান নহয় তাকে বিষমবাহু বোলে। সাধাৰণতে এইখিনিয়ে ত্ৰিভুজৰ ফাঁকেইটা, এইকেইটাই সমবাহুত, সমবাহু ত্ৰিভুজ, বিষমবাহু ত্ৰিভুজ, সমদ্বিবাহু ত্ৰিভুজ আৰু কোণৰ হিচাপত সূক্ষ্মকোণী ত্ৰিভুজ, সমকোণী ত্ৰিভুজ, তুলকোণী ত্ৰিভুজ। আপোনালোকে পিকচাৰকেইটা চাব, পিকচাৰকেইটা ইমান একুৰেট হোৱা নাই তথাপিও মই আপোনালোকক বুজাবলৈ চেষ্টা কৰিলোঁ। আশা কৰোঁ আৰু এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম। থেংক ইউ।